নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ কলা শাখাৰ স্বদেশ অধ্যয়নৰ পাঠসমূহ আলোচনা কৰিম। আমি ইতিমধ্যে স্বদেশ অধ্যয়নৰ এটা ভিডিঅ' কৰিছোঁ আৰু সেই ভিডিঅ'টোত স্বদেশ অধ্যয়নৰ মূল হিষ্ট্ৰী পাৰ্টৰ যিখিনি বিষয় সেইখিনি বিষয়ে থুলমূলভাৱে আমি আলোচনা কৰিছোঁ। তোমালোকে নিশ্চয় এটা আইডিয়া কৰি ল'ব পাৰিছা কোনখিনি বস্তু আমাক হিষ্ট্ৰী পাৰ্টত লাগিব স্বদেশ অধ্যয়নৰ। তোমালোকে বহুতে প্ৰায় ভয় খাই আছা যে স্বদেশ অধ্যয়ন নতুন বিষয়, টান হ'ব নেকি, প্ৰশ্ন কেনেকুৱা হ'ব। গতিকে এই চেগতে মই তোমালোকক আজিৰ এই ভিডিঅ'টোত এটা সহায় কৰিম বুলি ভাবিছোঁ। মই 2020 চনত যিখন স্বদেশ অধ্যয়নৰ প্ৰশ্ন আহিছিলে সেই প্ৰশ্নখনৰ হিষ্ট্ৰী পাৰ্টটো আজি অলপ আলোচনা কৰিম বুলি ভাবিছোঁ এই ভিডিঅ'টোত। আৰু মই যিহেতু মোৰ ভিডিঅ'সমূহ মোৰ বন্ধু শিক্ষকৰ লগতো প্ৰায় শ্বেয়াৰ কৰোঁ, যাতে কিবা ভুল থাকে তেওঁলোকে মোক শুধৰাই দিব পাৰে। মোৰ আগৰ এটা ভিডিঅ'ত সামান্য ভুল আছিলে, যিটো মই তোমালোকক যিহেতু HS ছেকেণ্ড ইয়াৰৰ বেটছ শিকোৱা নাছিলোঁ। HS ফাৰ্ষ্ট ইয়াৰ আমাৰ প্ৰথম বেটছ আছিলে, এইবাৰ HS ছেকেণ্ড ইয়াৰ প্ৰথম বেটছ হ'ব। কিন্তু অইন বিদ্যালয়ত HS ছেকেণ্ড ইয়াৰ 2020 চনত চূড়ান্ত পৰীক্ষা দিয়া বেটছ আছিলে। গতিকে মোৰ বন্ধু শিক্ষক ইব্ৰাহিম ছাৰে শুধৰাই দিছে যে প্ৰেক্টিকেলত আমাৰ HS ফাৰ্ষ্ট ইয়াৰতহে 14 মাৰ্কছ লাগিছিলে, HS ছেকেণ্ড ইয়াৰত 20 মাৰ্কছ লাগিব, য'ত হিষ্ট্ৰীৰ পৰা 10 মাৰ্কছ আৰু ভূগোলৰ পৰা 10 মাৰ্কছ আহিব। গতিকে এই ক্ষেত্ৰত তোমালোকক মই এইটো শুধৰাই দিলোঁ। তাৰোপৰি মই মোৰ বন্ধু শিক্ষকসকলক অনুৰোধ জনাইছিলোঁ কোনোবাৰ যাতে প্ৰশ্ন বা কিবা ষ্টাডি মেটেৰিয়েল থাকিলে আমাক দিব। গতিকে মোক ইব্ৰাহিম ছাৰে, মোৰ বন্ধু শিক্ষক ইব্ৰাহিম ছাৰে স্বদেশ অধ্যয়নৰ 2020 চনৰ প্ৰশ্নখন মোক ফটোযোগে দিছে। গতিকে মই এই প্ৰশ্নখন আজি আলোচনা কৰাৰ উপৰিও মই তোমালোকক আমাৰ বিদ্যালয়ৰ যিটো হোৱাটছএপ গ্ৰুপ তাতে প্ৰশ্নখন দিম, যাতে তোমালোকৰ সুবিধা হয় প্ৰশ্নখন চাই যাতে তোমালোকে এটা আইডিয়া কৰিব পাৰা যে কেনেকুৱা প্ৰশ্ন হয়। মই প্ৰশ্নখন চাইছোঁ, ভূগোল আৰু হিষ্ট্ৰী অসমীয়া আৰু ইংৰাজীত একেলগে কোৱা হৈছে। বুৰঞ্জী আৰু ভূগোলৰ যি দুটা পাৰ্ট আছে মই চাইছোঁ। আজি আমি বুৰঞ্জী পাৰ্টৰ প্ৰশ্নখিনি তোমালোকক ইয়াতে যদিও মই আলোচনা কৰিম, তোমালোকে হোৱাটছএপ গ্ৰুপত গোটেইখিনি প্ৰশ্ন পাই যাবা। তাৰোপৰি এটা কথা মই কওঁ, তোমালোকৰ ভয়টো ভুল, কাৰণ যিকোনো ছাবজেক্ট এটা নতুন হ'ব পাৰে বা ছাবজেক্ট আজিকালি পাঠ্যক্ৰম চেঞ্জ হয়। গতিকে সলনি হ'লেও তোমালোকে মেইন কথাবিলাক একেই থাকে। স্বদেশ অধ্যয়ন যদিও নতুন ছাবজেক্ট, তোমালোকৰ কাৰণে একো ভয়ৰ কথা হোৱাটো মই নিবিচাৰোঁ, কাৰণ ইয়াৰে যিখিনি মেইন বিষয় হিষ্ট্ৰী পাৰ্টৰ তোমালোকক মই আগৰ ভিডিঅ'টোত কৈছোঁ বেছি টান নহয়। আৰু প্ৰশ্নখন মই চাওঁতে গম পাইছোঁ একদম সহজ প্ৰশ্ন। গতিকে বেছি দেৰি নকৰাকৈ মই প্ৰশ্নখন আলোচনা কৰোঁ, আৰু তোমালোকে কিবা যদি বুজি নোপোৱা মোক নিশ্চয় জনাবা। প্ৰথম আমাৰ হিষ্ট্ৰী পাৰ্টত 1 মাৰ্কৰ 6টা প্ৰশ্ন আহিছিলে, মাল্টিপুল অপশ্যন থকা প্ৰশ্ন, যিটো আমি ক্লাছ 10ৰ সমাজ বিজ্ঞানত পাই আহিছিলোঁ। প্ৰথম প্ৰশ্নটো আহিছিলে ঐতিহাসিক ইয়াণ্ডাবু সন্ধি কেতিয়া হৈছিলে। এইটো একদম সহজ, 1826 চনৰ 24 ফেব্ৰুৱাৰীত হৈছিলে। তাতে 4টা অপশ্যন আছে, শুদ্ধ উত্তৰটো লিখিলেই হ'ল। বাক্যত লিখিবা তোমালোকে, যদিও মাল্টিপুল চইচ কুৱেশ্যন। শুদ্ধা এনচাৰ টু দ্য কুৱেশ্যন নম্বৰ 1 এ 1826 চনত ইয়াণ্ডাবু সন্ধি হৈছিলে, এনেকুৱাকৈ বাক্যত লিখিবা। তেতিয়া ইমপ্ৰেশ্যন মাৰ্কছ এটা পাই, টিচাৰে ভালকৈ অলপ ভাবে যে ভালকৈ লিখিছে কথাখিনি। তাৰপিছত নেক্সট প্ৰশ্ন আহিছিলে ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃত্বত ভাৰত্যাগ প্ৰস্তাৱ কেতিয়া গৃহীত হৈছিলে। এইটো আমাৰ অসমতো ভাৰত্যাগ আন্দোলন হৈছিলে। অসমত ভাৰত্যাগ আন্দোলন সৰ্বভাৰতীয় পৰ্যায়ত যেনেকুৱাকৈ হৈছিলে অসমতো তেনেকুৱাকৈ হৈছিলে। আৰু এই ভাৰত্যাগ আন্দোলনৰ প্ৰস্তাৱ কেতিয়া গৃহীত হৈছিলে আমি ক্লাছ 10ৰ সমাজ বিজ্ঞানত পাই আহিছোঁ। আকৌ আমাৰ যিটো হিষ্ট্ৰী ছাবজেক্ট, স্পেচিয়েল হিষ্ট্ৰী ছাবজেক্ট ছেপাৰেট, তাতো আমাক অসমৰ সংক্ষিপ্ত ইতিহাস বুলি এটা চেপ্টাৰ লাগিব, তাতো তোমালোকে পাবা। আমি জানোৱেই 42ৰ গণ আন্দোলন বুলি কোৱা হয় ভাৰত্যাগ আন্দোলনক। গতিকে ভাৰত্যাগ প্ৰস্তাৱ 1942 চনত হৈছিলে। ইয়াতে 4টা অপশ্যন আছে, শুদ্ধটো তোমালোকে লিখিলে হ'ল। নেক্সট 3 নম্বৰ যিটো মাল্টিপুল চইচ কুৱেশ্যন আহিছে, এইটো তোমালোকক ভৱিষ্যতে তোমালোকে যিকোনো অসমৰ চাকৰি ইণ্টাৰভিউত ৰিটেন এক্সাম দিলে এইটো প্ৰশ্ন প্ৰায় পাবাই। এইটো হিষ্ট্ৰীৰ ট্ৰেডমাৰ্ক কুৱেশ্যন বুলিয়ে কয়। প্ৰশ্নটো হ'ল শৰাইঘাটৰ ৰণ কেতিয়া হৈছিলে। এইটো একদম সহজ প্ৰশ্ন, তোমালোকে জানা উচিত। আৰু হিষ্ট্ৰী ছাত্ৰী প্ৰায় এইটো প্ৰশ্ন বহুতে লগ পালে সোধে, 1671 চনত শৰাইঘাটৰ ৰণ হৈছিলে। শেষত 4 নম্বৰতে প্ৰশ্ন এটা আহিছিলে অসমৰ ক'ত প্ৰথম তেল শোধনাগাৰ স্থাপিত কৰা হৈছিলে। এইটো তোমালোকে নিশ্চয় জানা, এইটো ভূগোল টাইপৰে প্ৰশ্ন আমি জানো, কিন্তু ঐতিহাসিকভাৱেও এই তেল শোধনাগাৰ স্থাপন কৰাটো অসমৰ কাৰণে এক গুৰুত্বপূৰ্ণ ঘটনা। এছিয়াৰ ভিতৰতে প্ৰথম তেল শোধনাগাৰ হৈছিলে ডিগবৈত। তাৰপিছত আৰু 2টা প্ৰশ্ন আহিছে, যিটো প্ৰশ্ন দুটা আমি যিহেতু এতিয়ালৈকে ফ্ৰী কিতাপ পোৱা নাই বা কিতাপখিনি আমি এতিয়ালৈকে পোৱা নাই, আমাৰ এইটো নতুন বেটছ ছেকেণ্ড ইয়াৰৰ। গতিকে মই এতিয়ালৈকে
কোনটো চেপ্টাৰত কি আছে ভিতৰত বিতংভাৱে জানিব পৰা নাই তথাপি এই দুটা প্ৰশ্ন মই ভূগোলৰ পাৰ্টৰ পৰা অহা যেনে লাগিছে তথাপি তোমালোকে ভয় খাব নালাগে কাৰণ চেপ্টাৰত আমাক নিশ্চয় লাগিব আৰু এইটো প্ৰশ্ন পলিটিকেল সায়েন্সতো তোমালোকক এইচএছ সেকেন্ড ইয়াৰত লাগিব তো মানে মাল্টিপল চইচ কোৱেশ্চনে প্ৰশ্নটো আছিলে চিপকো আন্দোলন ক'ত হৈছিলে সো আগতে মানে এনসাৰ 4টা অপশন আছে এটো উত্তৰাখণ্ড হ'ব যদিও আগতে উত্তৰ প্ৰদেশৰ পৰা মানে কাটি উত্তৰাখণ্ড কৰা হৈছে এটো উত্তৰাখণ্ড হ'ব অপশন আছে উত্তৰাখণ্ড তোমালোকক এইচএছ সেকেন্ড ইয়াৰ পলিটিকেল সায়েন্সত সাগে এটো লাগিবই এটো কোনটো চেপ্টাৰৰ পৰা আহিছে মই আমি যেতিয়া কিতাপ পাম কিতাপ পঢ়িলে নিশ্চয় গম পাম তথাপি মই এটা আলোচনা কৰিছো যাতে তোমালোকে এটা মনত সাহস পোৱা তাৰ পিছত এটা প্ৰশ্ন আহিছিলে অসমত বন্যপ্ৰাণীৰ সংৰক্ষণৰ অভয়াৰণ্য কিমানখন আছে তো এটা প্ৰশ্নটো আমি ক্লাছ 10ৰ সমাজ বিজ্ঞানত ভূগোল পাৰ্টত লাগিছিল গতিকে এই কাৰণে মই এটো ভূগোল পাৰ্টৰ প্ৰশ্ন বুলি মানে ভাবিছো তথাপি যেহেতু মই মানে তোমালোকক হিষ্ট্ৰী পাৰ্টৰ প্ৰশ্নত দেখিছো উত্তৰটো 18খন অসমৰ বন্যপ্ৰাণীৰ মানে যি অভয়াৰণ্য আছে 18খন আছে মুঠ এটো অপশনটো তোমালোকে কোনটো চেপ্টাৰ পাইছে আমি যেতিয়া কিতাপৰ চেপ্টাৰ বাই চেপ্টাৰ ৱাইজ আলোচনা কৰিম তেতিয়া নিশ্চয় পাম আৰু ভূগোলত থাকিলে তোমালোকে আকৌ ভয় খাব নালাগে প্ৰশ্নটো বেছি টান নহয় আমাৰ সিলেবাসৰ ভিতৰতে আহিব প্ৰশ্ন গতিকে এই ক্ষেত্ৰত কিবা যদি আলোচনা কৰিব লাগে ওপৰ মহলৰ লগত মই নিশ্চয় আলোচনা কৰিম তাৰ পিছত নেক্সট যেটো আমাৰ 2 মাৰ্কৰ প্ৰশ্ন শৰ্ট টাইপ কোৱেশ্চন এই 2 মাৰ্কৰ প্ৰশ্ন 4টা আহিছে একদম সহজ প্ৰশ্ন মই প্ৰশ্নকেইটা এবাৰ তোমালোকক মানে কৈ দিছো তোমালোকে মন কৰিবা প্ৰথম প্ৰশ্নটো 2 মাৰ্কৰ আহিছিলে ব্ৰিটিছৰ মানে ইংৰাজৰ কৰ নীতিৰ বিৰুদ্ধে অসমত কৃষক বিদ্ৰোহ হৈছিল এই কৃষক বিদ্ৰোহ হোৱা ঠাই কেইখন দুখন মানৰ নাম লিখিব দিছিল একদম সহজ লাচিমা ৰঙিয়া পথৰুঘাট ফুলগুৰি বহুত কেইখনত হৈছিল তাই দুখন ঠাই নাম লিখিলে হ'ল তাৰ পিছত নেক্সট প্ৰশ্ন এটা আহিছিল লপ স্পিড কৰিছো ভিডিওটো দীঘলীয়া হয় নহলে অসমত বিদেশী বিতৰণ আন্দোলন কেতিয়া আৰম্ভ হৈছিল আৰু কেতিয়া অসম চুক্তি হৈছিল ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু সদৌ অসম ছাত্ৰ সন্থাৰ মানে মাজত এটো অসমৰ বিদেশী বিতৰণ আন্দোলন একদম ইম্পৰ্টেন্ট আৰু মানে কিছু মা আগতে এটো এটা মানে একদম অসমৰ জ্বলন্ত সমস্যাৰ হট টপিক কাকে আন্দোলনৰ কথা ক'ব পাৰি গতিকে এই কথাখিনি যদিও আমি মানে চেপ্টাৰটোত লাগিব আমি ডিটেইলছ ভাবে পাম অসমৰ বিদেশী বিতৰণ সমস্যা 1979 চনত আৰম্ভ হৈছিল অসম আন্দোলন বুলি কোৱা হয় আৰু 1985 চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল ভালেমান চৰ্ত আছে এইবিলাক আমি যদি চেপ্টাৰত লাগে আমি ডিটেইলছ আলোচনা কৰিম তাৰ পিছত নেক্সট প্ৰশ্ন এটা আহিছিল অসম হাতীদাঁতৰ নিৰ্মিত দুবিধ সামগ্ৰী বৰপেটা হাতীদাঁতৰ প্ৰাচীন মানে উদ্যোগ আছিল হাতীদাঁতৰ উদ্যোগ বুলি ক'লে এতিয়া যেহেতু হাতীদাঁতৰ মানে লাহে লাহে কমি গৈছে প্ৰভাৱ আগতে বৰপেটাত বহুত হাতীদাঁতৰ কাৰখানা আছিল অলংকাৰ প্ৰস্তুত কৰা হাতীদাঁতেৰে অলংকাৰ প্ৰস্তুত কৰা তাৰ উপৰি ফণি হাতীদাঁতৰ পৰা প্ৰস্তুত কৰা হয় তেনেকুৱাকৈ ভালেমান সামগ্ৰী প্ৰস্তুত কৰা হয় হাতীদাঁতৰ নেক্সট প্ৰশ্ন আহিছিল অসমত 8 ৰিক্টাৰ স্কেলৰ ওপৰত হোৱা ভূমিকম্প দুটা এইটো ভূগোলৰ প্ৰশ্ন যেনে লাগিছে কিন্তু কোনটো চেপ্টাৰত আছে আমি হিষ্ট্ৰী পাৰ্টত চাম যেতিয়া কিতাপ পাম আমি গতিকে এটো 1897 চনত এটা উচ্চ প্ৰাবল্যৰ 8 ৰিক্টাৰ স্কেলত আমি ভূমিকম্প ৰিক্টাৰ স্কেলত জোখা হয় আমি জানো গতিকে 1897 আৰু 1950 চনত হৈছিল তাৰ পিছত আমাৰ হিষ্ট্ৰী পাৰ্টত 4 মাৰ্কৰ 5টা লং কোৱেশ্চন আহিছে একদম সহজ 4 মাৰ্ক যেটো 1 পেজ মান লিখিলে তোমালোকে প্ৰায় 4 মাৰ্ক পাই যাবা বুলি মোৰ বিশ্বাস ভালকৈ লিখিলে হ'ল প্ৰথম প্ৰশ্নটো আহিছে ফুলগুৰি কৃষক বিদ্ৰোহৰ কাৰণসমূহ সহজ প্ৰশ্ন নেক্সট প্ৰশ্ন আহিছে অসমৰ সমাজত অৰ্থনীতিত জনপ্ৰব্ৰজনৰ বিষয়ে চমুকৈ লিখা সো অসমৰ জনপ্ৰব্ৰজন তোমালোকে জানা অতীজৰ পৰা অসমত জনপ্ৰব্ৰজন হৈ আছে আৰু বৰ্তমান বাংলাদেশী সমস্যাটো মানে অসমৰ জনপ্ৰব্ৰজনৰ অন্যতম সমস্যা গতিকে ইয়াৰ প্ৰভাৱ কেনেকুৱা অসমৰ সংস্কৃতি অসমৰ অৰ্থনৈতিক জগতত অসমৰ সামাজিক জগতত সেইটো আমি চেপ্টাৰত আলোচনা নিশ্চয় কৰিম বেছি টান নহয় তাৰ পিছত 3 নম্বৰ প্ৰশ্নটো আহিছে 4 মাৰ্কৰ কাৰণে অসমৰ হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ ওপৰত এটা টোকা লিখা অসমত অতীতৰে পৰা বয়ন শিল্প শিপিনীসকলে কাপোৰ বয় আৰু এই বস্ত্ৰশিল্প অসমত কেনেকৈ মানে গঢ়ি উঠিছে ইয়াৰ
টোকা আমি নিশ্চয় ভালকৈ লিখিব পাৰিম যেতিয়া আমি চেপ্টাৰত পঢ়িম। বেছি টান প্ৰশ্ন নহয় মোৰ মতে, তোমালোকেও চাগে বেছি টান নাপাবা, তথাপি ভয় নাখাবা, যিকোনো বস্তু আমি পঢ়িলে নিশ্চয় পাৰিম। আৰু মানুহৰ জ্ঞানৰ পৰিধি লাহে লাহেকৈ বাঢ়ি থাকে, আমিতো একেদিনাই সকলো কথা জানি আহিব নোৱাৰোঁ, গতিকে কিছু কথা পঢ়িব লাগিব, কিছু কথা জানিব লাগিব। তাৰপিছত নেক্সট প্ৰশ্ন আছে, এইটো মই ভূগোলৰ প্ৰশ্ন বুলিয়ে ভাবোঁ, তথাপি হিষ্ট্ৰী পাৰ্টত আহিছে, কোনটো চেপ্টাৰত লাগে আমি নিশ্চয় চাম। মাজুলী দ্বীপৰ গুৰুত্ব সম্পৰ্কে সম্পূৰ্ণ টোকা লিখা। ভৌগোলিকভাৱে মাজুলীৰ গুৰুত্ব বহুত বেছি, তোমালোকে জানা। অসমৰ নহয়, ভাৰতবৰ্ষৰো নহয়, পৃথিৱীৰ ভিতৰত মানে গোটেই পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ নদীদ্বীপ হৈছে মাজুলী। ভৌগোলিকভাৱে ইয়াৰ গুৰুত্ব বহুত আছে। আৰু সাংস্কৃতিক জগতত, অসমৰ সামাজিক জগতত মাজুলীৰ গুৰুত্ব বহুত। মণিকাঞ্চন সংযোগ, শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত মাধৱদেৱৰ মিলন হৈছিলে মাজুলীৰ ওচৰত হোৱা হত্যাবাদত। যি নহওক, আমি এই ক্ষেত্ৰত যেতিয়া মানে মাজুলীৰ সাংস্কৃতিক আৰু সামাজিক যি অৱদান, সেইখিনিত আমি মাজুলীৰ গুৰুত্ব নিশ্চয় আলোচনা কৰিম চেপ্টাৰটোত। তাৰপিছত এটা প্ৰশ্ন, এইটো মই ভূগোলৰ প্ৰশ্ন যেনে লাগিছে, অসমত ৰেল যোগাযোগৰ অগ্ৰগতি সম্পৰ্কে চমুকৈ লিখা। অসমত ৰেল যোগাযোগ কেনেকৈ হৈছিলে, ক'ত ক'ত মানে প্ৰথমে ৰেল লাইন স্থাপন কৰিছিলে, সেইটো আমি ক্লাছ 10ৰ সমাজ বিজ্ঞানৰ ভূগোল পাৰ্টত নিশ্চয় পাইছোঁ, তোমালোকে পাৰিবা বুলি মোৰ বিশ্বাস। আৰু নেক্সট লং কুৱেশ্যন এটা আহিছে 6 মাৰ্কছৰ। এইটো যদিও 6 মাৰ্কছৰ, তোমালোকে ভয় খাব নালাগে, বহুত দীঘল প্ৰশ্ন নহয়। এইটোত পাৰ্টকৈ আছে 3 + 3 6, আৰু এটা অথবা দি আহিছে, দি আহিছে 2 + 4 = 6। গতিকে এই দুটা প্ৰশ্ন মই তোমালোকক কৈ দিছোঁ, ইয়াণ্ডাবু সন্ধিৰ চৰ্তাৱলী আৰু ফলাফল। আমাৰ প্ৰথম যেতিয়া আমি চেপ্টাৰটো আলোচনা কৰিম, প্ৰথমতে আমাক ইয়াণ্ডাবু সন্ধিৰ কথা লাগিব, আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। গতিকে ইয়াণ্ডাবু সন্ধিৰ চৰ্তাৱলী আৰু ফলাফল একদম সহজ, আমাৰ এক্সট্ৰা যিটো হিষ্ট্ৰী ছাবজেক্ট তাতেও আছে এই ইয়াণ্ডাবু সন্ধিৰ বিষয়ে। তাৰপিছত অসমৰ খনিজ তেল আৱিষ্কাৰ আৰু খনিজ তেল ভিত্তিক উদ্যোগ আৰু উদ্যোগৰ এক বুৰঞ্জীমূলক টোকা লিখা। অসমত কেনেকৈ খনিজ তেলৰ আৱিষ্কাৰ হৈছিলে, খনিজ তেল ভিত্তিক উদ্যোগবিলাক কেনেকৈ অসমত গঢ়ি উঠিছিলে, একদম প্ৰশ্নটো সহজ। মই এই ভিডিঅ'টোত আলোচনা কৰি ভিডিঅ'টো দীঘলীয়া নকৰোঁ, তোমালোকে প্ৰশ্নখন থুলমূল এটা আভাস পালা যে কেনেকুৱা প্ৰশ্ন আহিছিলে হিষ্ট্ৰী পাৰ্টৰ। আৰু বাকী ভূগোলৰ পাঠৰ প্ৰশ্ন আমি হোৱাটছএপ গ্ৰুপত নিশ্চয় দিম। মই শেষত এটা অনুৰোধ কৰিম, তোমালোকে কমেণ্ট যোগে যাতে মোক জনোৱা যে মানে কোনখিনি বস্তু বুজি পোৱা নাই, আৰু কিবা সৰু সুৰা ভুল থাকিলে তোমালোকে শুধৰাই দিবা, বা মোৰ যিখিনি বন্ধুবৰ্গ শিক্ষক আছে বা মোৰ অভিভাৱকসকলেও কিছুমানে ভিডিঅ'বিলাক চায়। গতিকে মই প্ৰায় ক্লাছ 10ৰ সমাজ বিজ্ঞান, ইলেক্টিভ হিষ্ট্ৰী, HS ছেকেণ্ড ইয়াৰৰ হিষ্ট্ৰী মানে ছাবজেক্ট হিষ্ট্ৰী, আকৌ স্বদেশ অধ্যয়নৰ হিষ্ট্ৰী পাৰ্ট মানে আলোচনা কৰিছোঁ। গতিকে অলপ খেলি মেলি হৈ যায়, গতিকে কিছু ভুল হ'ব পাৰে, মোক শুধৰাই দিবা। আৰু কমেণ্টত যাতে জনোৱা কোনে ভিডিঅ'টো চাইছা, ক'ৰ পৰা চাইছা, কোন বিদ্যালয়ৰ পৰা, বাহিৰৰ কোনোবা ছাত্ৰ ছাত্ৰী চালে। আৰু তোমালোকে নেক্সট ভিডিঅ'ৰ কাৰণে মানে প্ৰস্তুত থাকিবা। আৰু মই যিহেতু মেইন প্ৰশ্নবিলাক কৈছোঁ বা চেপ্টাৰ ৱাইজ তোমালোকক কি লাগিব, থুলমূল বিষয়বিলাক কৈছোঁ, গতিকে তোমালোকে সেই বিষয়বিলাক, সেই চেপ্টাৰবিলাক তোমালোকে এটা নিজৰ আইডিয়াত তোমালোকে পুৰণা কিতাপৰ পৰা ক্লাছ 9-10ৰ সমাজ বিজ্ঞানৰ পৰা পঢ়া আৰম্ভ কৰা। ধন্যবাদ।